বেশিকে উলাইছে নেকি দিছো কি হব তাৰমানে বলটো কি কৰি আছিলে তুমি যাব লাগব ন ন বলটো কেনেকে আহি কিবা লৈ আহিছিলো মই কিবা লৈ আহিছিলো না লেপটপ তাৰমানে এইখিনি কেনেকুৱা হ'ল তুমি তুমি তাৰমানে দৌৰি আছিলি না কি চা জখমটো চাওঁ কি হৈছে চাওঁ বাপৰে বেয়াকৈ দৌৰি আছিলি নেকি মই আমি মানা কৰি আছিলো না এনে ডিমাকৰ পৰা ওলাই গৈছি মই মাতাটো সেইকাৰণে তুমি গুচি গৈছা আজি পাই আজি পাই ডিম আজি পাই ডিমাকত থাকিব না আজি আজি পা মই কৈ আছো মই বোলো বাবা মই কৈ আছিলো বাৰান্দাত বহি বহি এতিয়া কি হ'ব এতিয়া এইখিনি তিনিটা নাই দে নাই দে এতিয়া এই শুনো এটা কথা কওঁ এতিয়া কালি এতিয়াও ওলাইগে তোমাৰ তেজে ওলাই থাকে খালি হা পাউডাৰ লাগি আছে চাওঁ আৰু চা টেষ্টটো চা ক'ত মই বস্তুটো দেখা নহয় হ'ল চোন এতিয়া দেখা পোৱা নাই চোন ক'ত গ'ল টেষ্টটো হা পাউডাৰৰ ভিতৰত আছে আৰু মানে টেষ্টটো নাই টেষ্টটো নোহোৱা হ'ল এতিয়া নাহে চোন এতিয়া নাহে কৈ এইটো চিনিয়ে নাপায় দেখোন হা ৰঙা পৰিছে ভালকৈ চাচোন এটা হৈ আছে এতিয়া তিনিটা নাই আৰু এটা এটা তেজ হৈ আছে চোন হা এইটো আল্লাই ঠিক কৰি দে যি এই মোৰ কি হৈ আছে চা এইটো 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 কি হৈ আছে মোৰ হা তুমি দুপে পাই থাকা ভাল হ'ব হা সব জায়গা ডুবাই থাকা এখানে আম্মির কথা শুনবে লাগে না আর কত কত ডুবাইছা সব জায়গা আর কত ডুব ইমান কিয় পড়া তুমি ইমান দুখ কিয় পাই থাকা দৌড় পিছত দৌড়লি হ'ব পিছত নালাগে দৌড় বাবা হা ঘৰতে দৌড় থাকিবি ঘৰত চাই গৈছে দৌড়বি ৰ এতিয়া অলপমান অলপ ভাল হ'ব লাগব হা আব্বা ক'ত ফাঁচিকে লৈ যাছ অঁ এতিয়া এতিয়া বেগত লেপটপটো লোৱা তুমি দেখাই পাইছাচোন অলপ দেৰি হ'ব না প্লেনটো আহিলে বহুত দেৰি লাগি যাব না এইটো এইটো জখম দি চাইছোন ৰ চাবি ৰ চাবি ৰ চাবি